মুখ্যমন্ত্রী বৰাক ভ্ৰমণক লৈ সংখ্যালঘু ভোটাৰৰ মাজত বিশেষ উৎসাহ ঠায়ে ঠায়ে ফটকা ফুটাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জিন্দাবাদ ধ্বনি মৈমাল মুছলমান সম্প্ৰদায়ৰ প্ৰতিনিধিয়ে আজি মুখ্যমন্ত্রীক সাক্ষাৎ কৰি সম্প্ৰদায়টোক অনুসূচিত জাতি মৰ্যাদা প্ৰদানৰ আহ্বান জনাইছিল এই ক্ষেত্ৰত মুখ্যমন্ত্রীয়ে দিয়া প্ৰতিশ্ৰুতিত উৎসাহিত মৈমাল সম্প্ৰদায়ৰ লোক হাইলাকান্দিৰ বিভিন্ন প্ৰান্তত ফটকা ফুটাই আনন্দ প্ৰকাশ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ কৃপানাথ মালা জিন্দাবাদ কৃপানাথ মালা জিন্দাবাদ মুখ্যমন্ত্রী বৰাক ভ্ৰমণক লৈ সংখ্যালঘু ভোটাৰৰ মাজত বিশেষ উৎসাহ ঠায়ে ঠায়ে ফটকা ফুটাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জিন্দাবাদ ধ্বনি মৈমাল মুছলমান সম্প্ৰদায়ৰ প্ৰতিনিধিয়ে আজি মুখ্যমন্ত্রীক সাক্ষাৎ কৰি সম্প্ৰদায়টোক অনুসূচিত জাতি মৰ্যাদা প্ৰদানৰ আহ্বান জনাইছিল এই ক্ষেত্ৰত মুখ্যমন্ত্রীয়ে দিয়া প্ৰতিশ্ৰুতিত উৎসাহিত মৈমাল সম্প্ৰদায়ৰ লোক হাইলাকান্দিৰ বিভিন্ন প্ৰান্তত ফটকা ফুটাই আনন্দ প্ৰকাশ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ কৃপানাথ মালা জিন্দাবাদ কৃপানাথ মালা জিন্দাবাদ কৃপানাথ মালা জিন্দাবাদ